হেল্ল সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ মই এডিআরই গ্ৰেড থ্ৰীৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবলৈ আমাৰ চেনেল ক্ৰেকেডিআরই আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া পলম নকৰাকৈ বলক ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজি প্ৰথম প্ৰশ্নটো, অসমৰ প্ৰথমখন ষ্টেডিয়াম ক'ত নিৰ্মাণ কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, যোৰহাট। মনত ৰাখিবা, অসমৰ প্ৰথমখন ষ্টেডিয়াম যোৰহাটত নিৰ্মাণ কৰা হৈছিল আৰু ইয়াক স্থাপিত কৰা হৈছিল 1950 চনত। পৰৱৰ্তী প্ৰশ্ন, কোন পাহাৰে পূব আৰু পশ্চিম ঘাটক সংযোগ কৰিছে? ইয়াত দিয়া অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, নীলগিৰি। নীলগিৰিয়ে পূব আৰু পশ্চিম ঘাটক সংযোগ কৰিছে। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনটো প্ৰথম অসমীয়া ৰোমান্টিক কবিতা? এই প্ৰশ্নটোৰ উত্তৰটো মই কৈ নিদিওঁ, ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্টত জনাব। আগৰ ভিডিঅ'টো যিসকলে চাইছে তেওঁলোকে জানিব, তাত মই কুৱেশ্যন এটা সুধিছিলোঁ, তাৰ উত্তৰ শুদ্ধকে কেইবাজনেও দিছে। এতিয়া নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটো হৈছে, গুমৰাগ নৃত্যৰূপ কাৰ সৈতে জড়িত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মিচিং। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম ভাৰতীয় জিলা দণ্ডাধীশ কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আনন্দৰাম বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, কোন চনত অসম সাহিত্য সভাই লক্ষ্মীনাথ বেজবৰুৱাদেৱক ৰসৰাজ উপাধিৰে সন্মানিত কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1931 চনত। পৰৱৰ্তী প্ৰশ্ন, নামঘোষা কোনে লিখিছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মাধৱদেৱ। লগতে মনত ৰাখিবা, নামঘোষাত 1001টা ঘোষা আছে। পৰৱৰ্তী প্ৰশ্ন, কোন ৰাজ্যত বনাঞ্চলে আগুৰা মাটি আটাইতকৈ কম আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, হাৰিয়ানা। পৰৱৰ্তী প্ৰশ্ন, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া। পৰৱৰ্তী প্ৰশ্ন, কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজা কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ভগদত্ত। কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজাজন হৈছে ভগদত্ত। পৰৱৰ্তী প্ৰশ্ন, কাৰ্বি জনগোষ্ঠীৰ মুখ্য বাদ্যযন্ত্ৰ কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চেং। কাৰ্বিসকলৰ মুখ্য বাদ্যযন্ত্ৰ হৈছে চেং। পৰৱৰ্তী প্ৰশ্ন, ফাগুন মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰা মহোৎসৱ কি নামেৰে জনাজাত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আলি আই লৃগাং। পৰৱৰ্তী প্ৰশ্ন, কোনটো বংশৰ মুদ্ৰাক নাৰায়ণে বুলি কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, কোচ। কোচ বংশৰ মুদ্ৰাক নাৰায়ণে বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, কাৰ ৰাজত্বকালত শিৱদৌল নিৰ্মাণ কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, শিৱসিংহ। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনখন নদী ভাৰতৰ ৰাষ্ট্ৰীয় নদী? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, গংগা। মনত ৰাখিবা, ভাৰতৰ ৰাষ্ট্ৰীয় নদী হৈছে গংগা। পৰৱৰ্তী প্ৰশ্ন, স্বাধীনতাৰ পিছত অসমত কিমানবাৰ ৰাষ্ট্ৰপতি শাসন হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 4 টাইমছ। স্বাধীনতাৰ পিছত অসমত 4বাৰ ৰাষ্ট্ৰপতি শাসন হৈছিল। পৰৱৰ্তী প্ৰশ্ন, অসমলৈ অহা প্ৰথমজন চীনা পৰিব্ৰাজক কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, হিউৱেন চাং। পৰৱৰ্তী প্ৰশ্ন, কোনে শকুন্তলা নামৰ অসমীয়া চলচ্চিত্ৰখন পৰিচালনা কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ডক্টৰ ভূপেন হাজৰিকাই।
মনত ৰাখিবা ডক্টৰ ভূপেন হাজৰিকাই শকুন্তলা নামৰ অসমীয়া চলচ্চিত্ৰখন পৰিচালনা কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, খেল চোৱা হৈছে দেশসকলৰ এটা উৎসৱ। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, তিৱা। খেল চোৱা তিৱাসকলৰ এটা উৎসৱ। পৰৱৰ্তী প্ৰশ্ন, চিপকো আন্দোলন কিহৰ সৈতে জড়িত। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বন সংৰক্ষণ। চিপকো আন্দোলন বন সংৰক্ষণৰ সৈতে জড়িত। পৰৱৰ্তী প্ৰশ্ন, উত্তৰ পূব সীমান্ত ৰেলৱে কেতিয়া স্থাপন কৰা হৈছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1958 চনত। পৰৱৰ্তী প্ৰশ্ন, ডিয়েগো গাৰ্চিয়া নামৰ দ্বীপটো কোন মহাসাগৰত আছে। অপশ্যন বি, ভাৰত মহাসাগৰ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ৰাজ্যিক চৰাই কি। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, দেওহা। অসমৰ ৰাজ্যিক চৰাই হৈছে দেওহা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ভিতৰত সৰ্বনিম্ন জনসংখ্যা ঘনত্বৰ জিলা কোনখন। তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিমা হাছাও। ডিমা হাছাও অসমৰ ভিতৰত সৰ্বনিম্ন জনসংখ্যা ঘনত্বৰ জিলা। পৰৱৰ্তী প্ৰশ্ন, দিক্ৰং নদী কোনখন জিলাৰ মাজেৰে বৈ গৈছে। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, লখিমপুৰ। ব্ৰিটিছ শাসনাধীন ভাৰতৰ ৰাজধানী দিল্লীৰ পূৰ্বে কোন ঠাইত আছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, কলকাতা। মনত ৰাখিবা, ব্ৰিটিছ শাসনাধীন ভাৰতৰ ৰাজধানী দিল্লীৰ পূৰ্বে কলকাতাত আছিল। পৰৱৰ্তী প্ৰশ্ন, গংগা নদী ভাৰতৰ কোনখন ৰাজ্যৰ পৰা উৎপত্তি হৈছে। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, উত্তৰাখণ্ড। পৰৱৰ্তী প্ৰশ্ন, গুপ্তবংশৰ কোনজন শাসকৰ শাসনকালৰ সময়ত চীনা পৰিব্ৰাজক ফাহিয়ান ভাৰতলৈ আহিছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, দ্বিতীয় চন্দ্ৰগুপ্ত। পৰৱৰ্তী প্ৰশ্ন, কোন চনত গ্ৰীফ মিছন ভাৰতলৈ আহিছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1942 চনৰ মাৰ্চ মাহত গ্ৰীফ মিছন ভাৰতলৈ আহিছিল। পৰৱৰ্তী প্ৰশ্ন, পানীপথৰ প্ৰথম যুদ্ধ কোন চনত সংঘটিত হৈছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1526 চনত। পানীপথৰ যুদ্ধ 1526 চনত সংঘটিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, কোন চনত প্ৰথম ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 12 নৱেম্বৰ 1930 চনত। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা কেতিয়া গৃহীত হৈছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 22 জুলাই 1947 চনত ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা গৃহীত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম ৰাজনৈতিক দলটোৰ নাম কি। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ভাৰতীয় জাতীয় কংগ্ৰেছ। মনত ৰাখিবা, ভাৰতৰ প্ৰথম ৰাজনৈতিক দলটো হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ। পৰৱৰ্তী প্ৰশ্ন, আগৰ ৱৰ্ল্ড কাপ কি খেলৰ লগত জড়িত। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, বেডমিণ্টন। আগৰ ৱৰ্ল্ড কাপ বেডমিণ্টনৰ সৈতে জড়িত। পৰৱৰ্তী প্ৰশ্ন, মহাত্মা গান্ধীৰ ৰাষ্ট্ৰপিতা উপাধি কোনে দিছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, সুভাষ চন্দ্ৰ বোস। মহাত্মা গান্ধীক ৰাষ্ট্ৰপিতা উপাধি সুভাষ চন্দ্ৰ বোসে দিছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতত পৰিকল্পনা আয়োগ কিমান চনত গঠন হৈছিল। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1950 চনত। পৰৱৰ্তী প্ৰশ্ন, ইণ্ডিয়া উইনছ ফ্ৰীডম নামৰ আত্মজীৱনীখন কোনজন ব্যক্তিৰ। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মৌলানা আবুল কালাম আজাদ। পৰৱৰ্তী প্ৰশ্ন, তৰাইনৰ প্ৰথম যুদ্ধ কোন চনত সংঘটিত হৈছিল।
তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1191 খ্ৰীষ্টাব্দত। পৰৱৰ্তী প্ৰশ্ন, সাংবিধানিক বিধানসভাৰ স্থায়ী সভাপতি কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ। সাংবিধানিক বিধানসভাৰ স্থায়ী সভাপতি ৰাজেন্দ্ৰ প্ৰসাদ আছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি সৰোজিনী নাইডু। পৰৱৰ্তী প্ৰশ্ন, মহাত্মা গান্ধীক কেতিয়া হত্যা কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 30 জানুৱাৰী 1948 চনত। পৰৱৰ্তী প্ৰশ্ন, কোনে লিখিছে অৰ্থশাস্ত্ৰ? অৰ্থশাস্ত্ৰ কোনে লিখিছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি কৌটিল্য। পৰৱৰ্তী প্ৰশ্ন, গুপ্ত বংশৰ কোনগৰাকী শাসকক ভাৰতৰ নেপোলিয়ন বুলি জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি সমুদ্ৰগুপ্ত। পৰৱৰ্তী প্ৰশ্ন, কোন চনত বাবৰে ভাৰত জয় কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1526 চনত। পৰৱৰ্তী প্ৰশ্ন, কোন চনত মহম্মদ গুৰিয়ে ভাৰত আক্ৰমণ কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1175 খ্ৰীষ্টাব্দত। মহম্মদ গুৰিয়ে 1175 খ্ৰীষ্টাব্দত ভাৰত আক্ৰমণ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, লৌহ মানৱ বুলি কাক জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চৰ্দাৰ বল্লভভাই পেটেল। চৰ্দাৰ বল্লভভাই পেটেলক লৌহ মানৱ বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, 1875 চনৰ বিদ্ৰোহত প্ৰথমে কোনে নিজৰ জীৱন বলিদান দিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মংগল পাণ্ডে। 1875 চনৰ বিদ্ৰোহত প্ৰথমে মংগল পাণ্ডে নিজৰ জীৱন বলিদান দিছিল। পৰৱৰ্তী প্ৰশ্ন, IPLৰ খিতাপ অৰ্জন কৰা প্ৰথম দলটোৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি RR। পৰৱৰ্তী প্ৰশ্ন, গুৰু নানক দেৱৰ জন্ম কোন ঠাইত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নানকা চাহিব। গুৰু নানক দেৱৰ জন্ম নানকা চাহিবত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, পাকিস্তানৰ ৰাজধানীৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ইছলামাবাদ। পাকিস্তানৰ ৰাজধানীৰ নাম হৈছে ইছলামাবাদ। পৰৱৰ্তী প্ৰশ্ন, পাঞ্জাৱৰ অমৃতসৰত অৱস্থিত স্বৰ্ণ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গুৰু অৰ্জন দেৱ। পৰৱৰ্তী প্ৰশ্ন, কোনজন ব্যক্তিয়ে 1913 চনৰ নৱেম্বৰ মাহত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ছেন ফ্ৰান্সিস্কোত গাদাৰ পাৰ্টিৰ জন্ম দিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি লালা হৰদয়াল। পৰৱৰ্তী প্ৰশ্ন, কোন চনত তৰাইনৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1191 খ্ৰীষ্টাব্দত। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম মহিলা ভাৰতীয় যিয়ে দুবাৰকৈ মাউণ্ট এভাৰেষ্টৰ শীৰ্ষত উপনীত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি সন্তোষ যাদৱ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় এখন ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যোৰহাট। পৰৱৰ্তী প্ৰশ্ন, অন্তিমগৰাকী মোগল শাসকৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বাহাদুৰ শ্বাহ জাফৰ দ্বিতীয়।